নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। কংগ্ৰেছে মিয়া ডকাইত এমএলএ বিলাকক কেতিয়াও টিকেট দিব নালাগে, নহলে ধ্বংস হৈ যাব। এই মিয়া ডকাইত এমএলএ বিলাকৰ কাৰণে আজি এই অৱস্থা হৈছে। কংগ্ৰেছে এই ডকাইত এমএলএ বিলাকৰ কাৰণে আজি এই অৱস্থা হৈছে। অঞ্চলৰ পৰা আহি পেলাই ডকাইতি কৰা এমএলএ আজি এনেকুৱা ধৰণৰ এমএলএ আহিবই নালাগে। বিৰোধী দলৰ প্ৰতি ষ্টেটমেণ্ট দিয়ক যে মাৰপিট কৰা কথাটো সঁচা নে মিছা। ডিছকাশ্যন দিয়ক, আকৌ ডেপুটি স্পিকাৰক মাৰপিট কৰা ঘটনাটো ডিছকাশ্যন দিয়ক। কুৱেশ্যন আৱাৰ চলি আছে, এইটোত কি আপত্তি? বাহিৰত ঘটনা কিন্তু লগত পুলিচকো দিয়ক। এটা হোৱাৰ কেছটো পুলিচক দিয়ক না। প্ৰথমটো খবৰে হৈছে ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে বিধানসভাৰ বাহিৰত কংগ্ৰেছ আৰু AIUDFৰ বৃহৎ প্ৰতিবাদ। কংগ্ৰেছৰ সকলো বিধায়কে পৰিধান কৰি আহিছে কলা পোছাক। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে বিধানসভাৰ বাহিৰত কলা পোছাক পৰিধান কৰি কংগ্ৰেছ আৰু AIUDFৰ বৃহৎ প্ৰতিবাদ। কংগ্ৰেছৰ সকলো বিধায়কে পৰিধান কৰি আহিছে কলা পোছাক। AIUDFৰ বিধায়কসকলেও হাতে হাতে প্লে কাৰ্ড লৈ সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। কোনোপধ্যেই গ্ৰহণযোগ্য নহয় ৰূপজ্যোতি কুৰ্মীৰ অভব্য আচৰণ। সদনৰ মজিয়াত ৰূপজ্যোতি কুৰ্মীৰ আচৰণক লৈ ক্ষোভ আৰু সমালোচনা AIUDFৰ। ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে বিধানসভাৰ বাহিৰত কংগ্ৰেছ আৰু AIUDFৰ বৃহৎ প্ৰতিবাদ। কংগ্ৰেছৰ সকলো বিধায়কে পৰিধান কৰি আহিছে কলা পোছাক। AIUDFৰ বিধায়কসকলেও হাতে হাতে প্লে কাৰ্ড লৈ সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। কোনোপধ্যেই গ্ৰহণযোগ্য নহয় ৰূপজ্যোতি কুৰ্মীৰ অভব্য আচৰণ। সদনৰ মজিয়াত ৰূপজ্যোতি কুৰ্মীৰ আচৰণক লৈ ক্ষোভ আৰু সমালোচনা AIUDFৰ। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। কংগ্ৰেছৰ মিয়া গুণ্ডাই প্ৰহাৰ কৰিছে উপাধ্যক্ষ নুমল মমিনক। বিধানসভাৰ বাহিৰত উপাধ্যক্ষ নুমল মমিনক প্ৰহাৰ। ভয়ংকৰ অভিযোগ কংগ্ৰেছ বিধায়ক নুৰুল হুদাৰ বিৰুদ্ধে। কংগ্ৰেছৰ মিয়া গুণ্ডাই প্ৰহাৰ কৰিছে উপাধ্যক্ষক। বিধানসভাৰ বাহিৰত উপাধ্যক্ষ নুমল মমিনক প্ৰহাৰ। ভয়ংকৰ অভিযোগ কংগ্ৰেছ বিধায়ক নুৰুল হুদাৰ বিৰুদ্ধে। আজি ৰাতিপুৱা সদন আৰম্ভ হৈছে, সদনত পুৱাৰে পৰা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। উপাধ্যক্ষ নুমল মমিনক প্ৰহাৰৰ অভিযোগ কংগ্ৰেছী বিধায়কৰ বিৰুদ্ধে। উপাধ্যক্ষ নুমল মমিনক প্ৰহাৰৰ অভিযোগ কংগ্ৰেছী বিধায়ক নুৰুল হুদাৰ বিৰুদ্ধে। বিধানসভাৰ বাহিৰত প্ৰহাৰ কৰা হৈছে উপাধ্যক্ষ নুমল মমিনক বুলি গুৰুত্বৰ অভিযোগ আনিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সদনৰ কাম কাজ আৰম্ভ হোৱাৰ পূৰ্বৰে পৰাই ৰূপজ্যোতি কুৰ্মীৰ কাণ্ডক লৈ কংগ্ৰেছ বিধায়কে অব্যাহত ৰাখিছে প্ৰতিবাদ। বিধানসভাৰ চৌহদত কলা কাপোৰ পিন্ধি প্ৰৱেশ কংগ্ৰেছৰ বিধায়কসকলৰ। হাতে হাতে বেনাৰ লৈ প্ৰতিবাদ কংগ্ৰেছী নেতা বিধায়কৰ। কেৱল কংগ্ৰেছ বিধায়কেই নহয়, সদনৰ চৌহদ কপালে AIUDF বিধায়কে। হাতত জেওৰা লৈ উত্তপ্ত কৰিলে সদন। কংগ্ৰেছৰ লগতে AIUDFে দিলে বিশেষাধিকাৰ ভংগৰ প্ৰস্তাৱ। আৰু আপোনালোকে দেখিবলৈ পাৰিছে কংগ্ৰেছৰ প্ৰহাৰত হাতত আঘাতপ্ৰাপ্ত হ'ল উপাধ্যক্ষ নুমল মমিন। আৰু কেনেদৰে কংগ্ৰেছে প্ৰহাৰ কৰিছিলে সকলো ব্যাখ্যা তেখেতে কৰিছে বিধানসভাৰ অধিৱেশনতেই। সেই খবৰ আমি সন্ধিয়া আপোনালোকক দিবলৈ চেষ্টা কৰিম, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আপোনালোকে। কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনটোত ক্লিক কৰি ৰাখিব। আৰু আপোনালোকে দেখিবলৈ পাৰিছে সদনৰ চৌহদৰ পৰা কংগ্ৰেছৰ নেতাসকলক এনেদৰে লৈ যোৱা হৈছে। আপোনালোকে দেখিবলৈ পাৰিছে প্ৰতিবাদকাৰী যিসকল নেতা হয়, নেতাসকলক কংগ্ৰেছৰ নেতাসকলক এনেদৰে টানি বাহিৰ কৰি দিয়া হৈছে। আপোনালোকে দেখিবলৈ পাৰিছে। আপোনালোকে চাওক, সম্পূৰ্ণ ভিজুৱেল আপোনালোকক এই মুহূৰ্তত দেখাব লৈছোঁ। এটা বিগ ব্ৰেকিং নিউজ আপোনালোকে চাওক। ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে সকলোৱে প্ৰতিবাদ কৰিছিলে সদনৰ চৌহদত, আৰু চৌহদৰ পৰাই চাওক আপোনালোকে কেনেদৰে টানি টানি বাহিৰ কৰি দিয়া হৈছে কংগ্ৰেছৰ প্ৰতিবাদকাৰীসকলক। এই মুহূৰ্তত সম্পূৰ্ণ ভিজুৱেল আপোনালোকক দেখাব চেষ্টা কৰিছোঁ। ৩ নম্বৰ খবৰটি হৈছে সংখ্যালঘুক অসমৰ পৰা নাইকিয়া কৰাৰ চেষ্টা চৰকাৰৰ। আঁচনি, চৰকাৰী সুবিধা, অধিকাৰ সকলো ফালৰ পৰা বঞ্চিত সংখ্যালঘু। ৰাজপথলৈ অধিকাৰ বিচাৰি ওলাই আহিব লাখ লাখ মুছলমান। সংখ্যালঘুৰ অধিকাৰ বিচাৰি ৰাজপথলৈ ওলাব আমচু। সংখ্যালঘুসকলক অসমৰ পৰা নাইকিয়া কৰাৰ চেষ্টা কৰিছে চৰকাৰে। সংখ্যালঘুক অৰুণোদয় আঁচনিৰ পৰা বঞ্চিত কৰিছে চৰকাৰে।
চৰকাৰৰ পক্ষত নথকাৰ বাবেই সংখ্যালঘুসকলৰ এনেদৰে প্ৰতাৰণা কৰা হৈছে। মুখ্যমন্ত্ৰীক বেয়া পোৱাৰ কাৰণেই USTMৰ মহবুবুল হকক কাৰাগাৰত ৰাখিছে। বেআইনীভাৱে মহবুবুল হকক কাৰাগাৰত ৰখা হৈছে। ইয়াৰ তদন্ত হ'ব লাগে। মুখ্যমন্ত্ৰী আইন নে আদালত? মুখ্যমন্ত্ৰীয়ে কিমান দিন জেলত থাকিব লাগিব কেনেকৈ জানিলে? ধৰ্মীয় সংখ্যালঘুৰ বাবে মহবুবুল হকৰ সৈতে আক্ৰোশমূলক ব্যৱহাৰ। আৰক্ষীয়েও মুখ্যমন্ত্ৰীৰ গোলাম হিচাপে মহবুবুল হকক জেলত ৰাখিবলৈ চেষ্টা কৰিছে। অটো ই-ৰিক্সা চিলাই মেচিনৰ দৰকাৰ নাই সংখ্যালঘুক লাগে শৈক্ষিক আৰু অৰ্থনৈতিক উন্নয়ন। উচ্ছেদিত সংখ্যালঘুক আজিও সংস্থাপন নিদিলে চৰকাৰে। জৰীপৰ লগতে চৰ অঞ্চলত প্ৰদান কৰিব লাগিব ভূমিপট্টা। ৱাকফ বোৰ্ড সন্দৰ্ভতো মন্তব্য আমছুৰ। মুছলমানৰ সম্পত্তিত চৰকাৰৰ অধিকাৰ নচলিব। কেইবাটাও দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰিব আমছুৱে। 9 এপ্ৰিলত স্বচল যাত্ৰা আৰু বৃহৎ গণবিক্ষোভ কাৰ্যসূচী। হোজাইত 21 এপ্ৰিলত সংখ্যালঘুৰ অধিকাৰ বিচাৰি সভা পাতিব আমছুৱে। 4 নম্বৰ খবৰটি হৈছে আপুনি গছপুলি ৰুইছিল নে? 1 এপ্ৰিলত লাখ লাখ মহিলাই পাব চৰকাৰী ধন। 1 এপ্ৰিলত লাভ কৰিব লাখপতি বাইদেউৰ ধন। প্ৰথম কিস্তি 10,000 টকা, পৰৱৰ্তী কিস্তিত 25,000 টকা। বিহালী সমষ্টিৰ পৰা আৰম্ভ হ'ব বিতৰণ প্ৰক্ৰিয়া। প্ৰথম কিস্তিৰ 10,000 টকা 1 এপ্ৰিলত লাভ কৰিব 40 লাখ মহিলাই। 1 এপ্ৰিলত ঘোষণা কৰা হ'ব লাখপতি বাইদেউৰ চূড়ান্ত তালিকা। বাছনিভুক্ত মহিলাৰ নাম ফোনযোগে ঘোষণা কৰিব চৰকাৰে। যদিহে 10,000 টকাটো ভাল কামত ব্যৱহাৰ কৰে, পৰৱৰ্তী সময়ত পাব 25,000 টকা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে ডাঙৰ ঘোষণা। আপুনি গছপুলি ৰুইছিল নে? 1 এপ্ৰিলত লাভ কৰিব লাখপতি বাইদেউৰ ধন। 5 নম্বৰ খবৰটি হৈছে অৰুণোদয় আঁচনিত দালালি। অৰুণোদয় দিয়াৰ নামত 70,000 ধন সংগ্ৰহ খুৰশীদ আলমৰ। চৰকাৰী অৰুণোদয় আঁচনিত ওলাইছে দালাল। অৰুণোদয় দিয়াৰ নামত মুকলিকে ধন সংগ্ৰহ দালালৰ। 70,000 টকা উৎকোচ লোৱাৰ ভিডিঅ' ভাইৰেল হৈছে। ধুবুৰীৰ বিলাচীপাৰাত মধ্যভোগী দালালে সংগ্ৰহ কৰিছিল ধন। আলমগঞ্জৰ খুৰশীদ আলমে লৈছিল 70,000 টকাৰ ঘোচ। অৰুণোদয় আঁচনিত দৰিদ্ৰ মহিলাৰ নাম অন্তৰ্ভুক্তিৰ দিছিল প্ৰতিশ্ৰুতি। অৰুণোদয় আঁচনিত সংঘটিত অনিয়মক লৈ ধুবুৰীত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। দালাল খুৰশীদ আলমক শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ। চৰকাৰী অৰুণোদয় আঁচনিত ওলাইছে দালাল। অৰুণোদয় দিয়াৰ নামত মুকলিকে ধন সংগ্ৰহ দালালৰ। 5 নম্বৰ খবৰটি হৈছে পৰীক্ষাই আউল লগাইছে। এই বছৰ আমি পাতিব নোৱাৰিব পাৰোঁ পঞ্চায়ত ইলেকশ্যন। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। মুখ্যমন্ত্ৰীয়ে দিলে ডাঙৰ খবৰ। পৰীক্ষাই আউল লগাইছে পঞ্চায়ত নিৰ্বাচনত। এই বছৰ আমি পাতিব নোৱাৰিব পাৰোঁ পঞ্চায়ত ইলেকশ্যন। প্ৰশ্নকাকত ফাদিলৰ বাবে HS প্ৰথম বৰ্ষৰ পৰীক্ষা পিছুৱালেও ৰৈ নাথাকে পঞ্চায়ত নিৰ্বাচন। পৰীক্ষাৰ শেষৰ 2টা দিনত চলিব পঞ্চায়ত নিৰ্বাচনী প্ৰচাৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। পঞ্চায়ত নিৰ্বাচনক লৈ অনিশ্চয়তা। মুখ্যমন্ত্ৰীয়ে দিলে ডাঙৰ খবৰ। পৰীক্ষাই আউল লগাইছে পঞ্চায়ত নিৰ্বাচনত। এই বছৰ আমি পাতিব নোৱাৰিব পাৰোঁ পঞ্চায়ত ইলেকশ্যন। প্ৰশ্নকাকত ফাদিলৰ বাবে HS প্ৰথম বৰ্ষৰ পৰীক্ষা পিছুৱালেও ৰৈ নাথাকে পঞ্চায়ত নিৰ্বাচন। পৰীক্ষাৰ শেষৰ 2টা দিনত চলিব পঞ্চায়ত নিৰ্বাচনী প্ৰচাৰ। এয়া হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্ট ঘোষণা। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে ভিডিঅ'টো